नमस्कार मैं इस्माइल और यह मुहूर्त आज केंबाटा गुरुत्वपूर्ण खबर और यह खबर क्या भिडिओ आलोचना कर गति के भिडिओ सम्पूर्णक चाह और एने खबर समूह नीट चाहे चेनेल सबसक्राइब कर का बेल आइकन प्रेस कर भिडिओ लाइक कर दी आज रात डिंगित गामोसा लो प्रधानमंत्री नरेन्द्र मोदी कोविडर वैक्सीन लगे गौरव कथा आज देश आरम्भ से कोरोना वैक्सीन प्रदान द्वितीय पर्याय प्रथम दिन तो पुवा दिल्ली एम्स कोरोना वैक्सीन लगे प्रधानमंत्री नरेन्द्र मोदी डिंगित गामोसा प्रधानमंत्री लगे एक कोरोनार वैक्सीन उल्लेख्य जो एक मार्च अर्थात आज आरम्भ हुआ कोरोनार द्वितीय पर्याय टीकाकरण षाठी बस ऊपर सको व्यक्ति के वैक्सीन प्रदान हम और यार ऊपर गम्भीर रोग थका पंचलिस ऊनषाठी बस बयस सको नागरिके वैक्सीन प्रदान सुविधा यह पर्याये लाभ प्रधानमंत्री नरेन्द्र मोदी वैक्सीन लोर समय एन फटो टुईटारत शेयर कर प्रधानमंत्री नरेन्द्र मोदी लिखिसे टुक माइ फार्ष्ट डोज अफ द कोविड 19 वैक्सीन एट एम्स रिमार्केबल हाउ आवर डॉक्टर्स एंड साइंटिस्ट्स हैव वर्क इन क्विक टाइम टू स्ट्रेंथन द ग्लोबल फाइट अगेंस्ट कोविड 19 लगते प्रधानमंत्री नरेन्द्र मोदी सकुके कैसे आई एपील टू ऑल थोस हू आर एलिजिबल टू टेक द वैक्सीन टुगेदर लेट अस मेक इंडिया कोविड 19 फ्री सचाक प्रधानमंत्री नरेन्द्र मोदी डिंगित लिया गामोसा এই গামোচাখনৰ বাবে আজি গৌৰৱ কৰিছে অসমবাসীয়ে কিয়নো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ৰাতিপুৱাই কোভিড ভেকচিন লোৱাৰ সময়তে এই গামোচাখন নিজৰ ডিঙিত লৈছে অসমত 27 মাৰ্চৰ পৰা আৰম্ভ হ'ব অসম বিধানসভা নিৰ্বাচন কিন্তু নিৰ্বাচনৰ সন্মুখতে এনেবোৰ ঘটনাই তীব্র গৰিহণা সৃষ্টি কৰিছে সমগ্র অসমৰ বাবে আৰু নলবাৰীৰ এবাৰ বাজানলৈ গৈ থকা অৱস্থাতে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ গাড়ীৰ ওপৰত আক্ৰমণ কৰিছে দুৰ্বৃত্তই और यार লুৰিণজ্যোতি গগৈক आक्रमण लक्ष्य कर নলবাৰীৰ ঘগ্ৰাপাৰত অসম জাতীয় পৰিষদে এখন নিৰ্বাচনী সভাত অংশগ্রহণ কৰিছিল আৰু সভা অন্ত পৰাৰ পিছতে বৰভাগ হৈ বাজানলৈ গৈ থকা অৱস্থাতে এটা 50 জনীয়া দলে অৱৰোধ কৰে এবাৰ লুৰিণজ্যোতি গগৈৰ গাড়ী আৰু দলটোৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু পুলকেশ বৰুৱা সহ আন কেন্দ্ৰীয় নেতাই উভতৰ সময়তে এই আক্ৰমণ সংঘটিত হয় উল্লেখযোগ্য যে ঘটনা সন্দৰ্ভত লুৰিণজ্যোতি গগৈ এই আক্ৰমণ বিজেপিৰ সমৰ্থকে সংঘটিত কৰা বুলি সদৰি কৰিছে নিৰ্বাচনৰ সন্মুখত নেতাই জনসাধাৰণৰ মন জয় কৰিবলৈ চেষ্টা কৰে এবাৰ বিজেপিৰ যুৱ সমৰ্থত উপস্থিত হৈ ডক্টৰ হিমন্ত বিশ্ব শর্মাই পাঠ কৰিলে স্বৰচিত এখন কবিতা অসমৰ প্ৰতি ৰাজনৈতিক গৰাকীৰ প্ৰেমৰ লগতে দেশৰ সমৃদ্ধ সংস্কৃতি ঐতিহ্য আৰু সভ্যতাৰ বিষয়ে আলোকপাত কৰে এই কবিতাৰ মাজেৰে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আবৃত্তি কৰে এই স্বৰচিত নিজৰ কবিতা আৰু তেওঁ আবৃত্তি কৰা এই কবিতাৰ হাৰি এনেকুৱা ধৰণৰ মোৰ প্ৰাণত অসমীয়াই মোৰ মনত ভাৰতীয়াই মোৰ তেজত অসমীয়াই মোৰ উহাহত ভাৰতীয়াই ক্ষুদ্র ক্ষুদ্র মোর প্রতিটো খোজ সূক্ষ্ম সূক্ষ্ম মোর প্রতিটো প্রয়াস কেবল মোর আয়ের বাবে ভারতের নতুন ইতিহাস ইসরোয়ে মহাকাশলৈ পঠিয়ালে গীতা আর প্রধানমন্ত্রী নরেন্দ্র মোদীর ছবি আর যোৱাকালি পুৱা 10:28 অন্ধ্রপ্রদেশের হরিকুটার সতীশ ধবন মহাকাশ কেন্দ্রের পর মহাকাশলৈ পঠিওয়া হয়েছে 53 সংখ্যক পোলার স্যাটেলাইট লঞ্চ ভেহিকল আৰু PSLV-C51 ব্ৰাজিলৰ 637 কিলোগ্ৰাম ওজনৰ কৃত্ৰিম উপগ্ৰহ আমজেনিয়া 1 আৰু আন 18টা কৃত্ৰিম উপগ্ৰহ কঢ়িয়াই মহাকাশলৈ উৰা মাৰিছে আৰু 2021ৰ আৰম্ভণিতে ভাৰতীয় মহাকাশ অনুসন্ধান সংস্থা চমুকৈ ইছৰোৱে এই কাৰ্য এক বৃহৎ সফলতা ৰূপে চিহ্নিত হৈছে উল্লেখযোগ্য যে PSLV-ৰ ইছৰোৱে সদৰি কৰা মতে SD কাৰ্ডত ছেভ কৰি এখন বৈদ্যুতিক গীতাৰ লগতে ই কঢ়িয়াই নিয়া এটা উপগ্রহত অঙ্কিত করা হয়েছে দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীর ছবি মূল্য বৃদ্ধির প্রতিবাদত প্রতি লিটার গাখীর মূল্য 100 টাকা হয়েছে 100 টাকাত বিক্রি করা হয়েছে গাখীর আর ইয়া হরিয়ানাত সম্পূর্ণ 100 টাকাত বিক্রি করা হয়েছে আর দেশত পেট্রোল ডিজেলের দাম বৃদ্ধিয়ে সর্বস্বান্ত করেছে সাধারণ জনতাক আর আবেদন আন্দোলন করে কোনো লাভ হওয়া নাই যাৰ বাবে এইবাৰ মূল্য বৃদ্ধিৰ প্ৰতিবাদত অভিনৱ পদক্ষেপ গ্ৰহণ কৰিছে হাৰিয়ানাৰ খা পঞ্চায়তৰ নেতৃত্বই আৰু চৰকাৰৰ পেট্ৰলৰ মূল্য বৃদ্ধিৰ বিপৰীতে হাৰিয়ানাৰ গাখীৰ বিক্ৰেতাসকলে গাখীৰৰ মূল্য বৃদ্ধি কৰে
গাঁও পঞ্চায়তৰ বৈঠকত সেই কথা স্পষ্টকৈ জনাইছে। আৰু বিক্ৰেতাসকলে চৰকাৰী সমবায় সমিতিক প্ৰতি লিটাৰত 100 টকাত গাখীৰ বিক্ৰী কৰিব। মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মৰ এবাৰ বিস্ফোৰক মন্তব্য। অহংকাৰৰ বাবে এইবাৰ ডুব যাব বিজেপি, আৰু বিপিএফকো কৰিছিল নিকৃষ্ট ব্যৱহাৰ, আৰু এই কথা উল্লেখ কৰিছে মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই। আৰু এইবাৰ প্ৰমীলা ৰাণী ব্ৰহ্মই বিস্ফোৰক মন্তব্য কৰিছে বিজেপিৰ বিৰুদ্ধে, আৰু মন্তব্য কৰিছে অহংকাৰৰ পৰিণতিতে ডুব যাব বিজেপি, বিপিএফকো কৰিছিল নিকৃষ্ট ব্যৱহাৰ বিজেপিয়ে, আৰু বিজেপিয়ে কুকুৰৰ দৰে ব্যৱহাৰ কৰিছিল বিপিএফক। কোকৰাঝাৰত অনুষ্ঠিত হোৱা এক সংবাদ মেলত মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই এনেধৰণে মন্তব্য আগবঢ়াইছে বিজেপি সন্দৰ্ভত। আৰু এইবাৰ মুখ খুলিছে, মিত্ৰতাত থকাৰ সময়ত একেবাৰে বেয়া ব্যৱহাৰ কৰিছিল বিপিএফক, যেতিয়া প্ৰয়োজন হয় খাবৰ বাবে খাদ্য দানা দিব আৰু প্ৰয়োজন শেষ হ'লে কুকুৰৰ দৰে খেদি দিয়া বুলি বিস্ফোৰক মন্তব্য কৰিছে প্ৰমীলা ৰাণী ব্ৰহ্মই। আৰু বিজেপি দল আৰু চৰকাৰে তেওঁলোকক বহু অপমান কৰাৰ পৰিণতিতে তেওঁলোক মহাজোঁটত মিলিত হৈছে বুলি মন্তব্য কৰে। আৰু ৰাজ্যৰ ৰাজনৈতিক মহলত কম্পনৰ সৃষ্টি কৰা হাগ্ৰামা মহিলাৰী নেতৃত্বাধীন বিপিএফ ৰাজনৈতিক দলে মহাজোঁটত মিলিত হোৱাৰ পিছতে মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই বিজেপিৰ বিৰুদ্ধে তীব্ৰ বিষেদগাৰ কৰি এই বুলি মন্তব্য কৰে, বিজেপি দল অহংকাৰী যাৰ বাবে তেওঁলোক এদিন ডুবিব লাগিব। ৰাইজক প্ৰতাৰণা কৰা দল হৈছে বিজেপি, মিছা কথাৰে বোৱা প্ৰতিশ্ৰুতিৰে প্ৰতাৰণা কৰা প্ৰত্যুত্তৰ ৰাইজে এবাৰ বিজেপিক দিব বুলি মন্তব্য কৰিছে আগন্তুক বিধানসভা নিৰ্বাচনত। আৰু বিটিচিৰ 12খন আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বিপিএফ দলে, আৰু এই সন্দৰ্ভত আলোচনা চূড়ান্ত হৈছে বুলি সদৰি কৰিছে প্ৰমীলা ৰাণী ব্ৰহ্মই। আৰু ইপিনে বিভিন্ন জাতি জনগোষ্ঠীক আগবঢ়াই নি উন্নয়ন সাধন কৰাই বিপিএফৰ মূল লক্ষ্য বুলি সদৰি কৰিছে। কংগ্ৰেছৰ সৈতে মিত্ৰতাৰ ফলত কংগ্ৰেছ দলো মজবুত হ'ব আৰু বিপিএফ দলো আগবাঢ়ি যাব বুলি সদৰি কৰি বিজেপিৰ বেয়া ব্যৱহাৰক লৈ ক্ষোভ প্ৰকাশ কৰিছে মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই। বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে ইমান বেয়াকৈ কোৱাৰ কোনো প্ৰয়োজন নাছিল বুলি মন্তব্য কৰিছে বিপিএফৰ মন্ত্ৰী। বিধায়কক কোনো কামতে চৰকাৰে অনুমোদন নিদিয়া বুলি আক্ষেপ কৰে তেখেতে। আৰু বিটিচি নিৰ্বাচনৰ পূৰ্বৰে পৰা UPPLৰ সহতে এইবাৰ বিজেপিৰ ঘনিষ্ঠতা, আৰু এতিয়া বিটিচি দখল কৰাৰ পিছত তেওঁলোকৰ কামসমূহে প্ৰমোদ বড়োই আধাৰশিলা স্থাপন কৰি আছে বুলি মন্তব্য কৰি পৰিৱৰ্তনৰ শ্লোগান বোৱাকৈ বুলি এইবাৰ মন্তব্য কৰিছে মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই। ঘোষণা কৰা হৈছে ICC টেষ্ট ৰেংকিং। এইবাৰ কেৰিয়াৰৰ শীৰ্ষতম স্থানত উপনীত হৈছে ৰোহিত শৰ্মা। ভাৰতীয় অপেনিং বেটছমেন ৰোহিত শৰ্মাৰ টেষ্ট ৰেংকিঙত কেৰিয়াৰৰ আটাইতকৈ শীৰ্ষতম স্থানত উপনীত হৈছে। শেহতীয়াকৈ প্ৰকাশ কৰা টেষ্ট ৰেংকিঙত ৰোহিত শৰ্মাৰ পূৰ্বৰ 14 নম্বৰ স্থানৰ পৰা 8 নম্বৰ স্থানত উপনীত হৈছে। ইংলেণ্ডৰ বিৰুদ্ধে চলিত টেষ্ট শৃংখলাটোৰ দ্বিতীয়খন মেটছত কৰা 161 ৰাণৰ দুৰ্দান্ত ইনিংছটোৰ বাবে এইবাৰ ৰোহিতে এই অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে। আৰু ইয়াৰ পাছতে দ্বিতীয়খন মেটছৰ দ্বিতীয় ইনিংছত এইবাৰ 61 ৰাণৰ বৰঙণি যোগাবলৈ সক্ষম হৈছে। আৰু ম্যানমাৰ বৰ্তমান সেনাৰ দখলত আছে। ম্যানমাৰত প্ৰতিবাদকাৰীলৈ সেনাৰ গুলীবৰ্ষণ, আৰু গুলীবৰ্ষণত 18জনৰ মৃত্যু হৈছে আৰু বৰ্তমান 30জন আহত হৈ আছে। আৰু ম্যানমাৰৰ দখল কৰিছে এইবাৰ নিজৰ চুবুৰীয়া ৰাষ্ট্ৰতে নিজৰ ম্যানমাৰ দখল কৰিছে নিজৰ পুলিচ বাহিনীয়ে। আৰু এইবাৰ ম্যানমাৰত বিয়লি টেষ্ট কাউন্সিলৰ আং চাং চু কিফিৰ এইবাৰ মুক্তিৰ আৰু লগতে গণতন্ত্ৰৰ প্ৰতিষ্ঠাৰ দাবীত শান্তিপূৰ্ণভাৱে প্ৰতিবাদ কৰা প্ৰতিবাদকাৰীৰ ওপৰত ম্যানমাৰ আৰক্ষী আৰু সেনাই চলোৱা গুলীবৰ্ষণ অতি কমেও 18জনকো নিহত কৰাৰ লগতে অন্য 30জন লোকক গুৰুতৰভাৱে আহত কৰা বুলি জানিব পৰা গৈছে। ৰাষ্ট্ৰসংঘৰ মানৱাধিকাৰ আয়োগৰ উচ্চায়ুক্তৰ কাৰ্যালয়ে প্ৰকাশ কৰা মতে যোৱাকালি দেশখনৰ জনতাই ৰাজপথত শান্তিপূৰ্ণভাৱে প্ৰতিবাদ কৰি থকাৰ সময়তে সেনাই বল প্ৰয়োগ কৰে আৰু কন্দুৱা গেছ নিক্ষেপ কৰে। তেখেতে প্ৰতিবাদী ৰাইজৰ ভিৰ আৰু সেনাৰ গুলীবৰ্ষণত 18জন লোকক নিহত কৰে আৰু লগতে 30জন লোকক গুৰুতৰভাৱে আহত কৰে। আৰক্ষীয়ে প্ৰতিবাদকাৰীৰ ওপৰত লাঠি চালনা আৰু কন্দুৱা গেছ নিক্ষেপ কৰে। আৰু দেওবাৰে অৰ্থাৎ যোৱাকালি সেনাৰ গুলীবৰ্ষণত মৃত্যু হোৱা নাগৰিকসকল য়াংগুন, মাণ্ডালয় আৰু মাকেক বাগী অঞ্চলৰ লোক আছিল। আৰু ইফালে সামৰিক বাহিনীৰ চৰকাৰে এনেধৰণৰ নিৰী শান্তিপূৰ্ণ প্ৰতিবাদকাৰীৰ ওপৰত নিৰ্বিচাৰে গুলীবৰ্ষণ আৰু হিংসাত্মক কাৰ্য বন্ধ কৰিবলৈ আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ে এইবাৰ আহ্বান জনাইছে। আজি অসমলৈ আহিব প্ৰিয়ংকা গান্ধী, দুদিনীয়া কাৰ্যসূচীৰে অসমলৈ আহি ভ্ৰমণ কৰিব। আৰু নিৰ্বাচনৰ বাবে এইবাৰ প্ৰিয়ংকা গান্ধী অসমলৈ আহি আছে।
আর আজি অসমত উপস্থিত হব সেই প্রিয়ংকা গান্ধী। 2 মার্চত অর্থাৎ তেজপুরত এবার এক রেলীত অংশ লব প্রিয়ঙ্কা গান্ধীয়ে। উল্লেখযোগ্য যে এই দুটা দিনত কেইবাখনো জনসভাত অংশ লব কংগ্রেস নেত্রী প্রিয়ঙ্কা গান্ধী। আজি উড়া মারিব দিল্লী, অগপ এইবার উড়া মারিব দিল্লী অতুল বৰাৰ বাসগৃহত অসম গণ পৰিষদৰ গুরুত্বপূর্ণ বৈঠক। কার্যনির্বাহক সমিতির কেইবাগৰাকীও নেতাই করে অংশগ্রহণ এই বৈঠকখনত। আর আজি নতুন দিল্লী উড়া মারিব অসম গণ পৰিষদৰ প্রতিনিধি দল। অগপর দখলত থকা 14টা সমষ্টির বিচরা সম্ভাবনা আছে। আর আজিরপরা দিল্লীত কোভিড ভ্যাকসিন প্রদান করা হব। দিল্লীত 60 বছর ঊর্ধ্বর আর 45 বছর ঊর্ধ্ব বয়সের পুরনি জটিল রোগত আক্রান্ত লোকসল 1 মার্চ অর্থাৎ আজিরপরা দিনের 12 বজারপা কোভিড ভ্যাকসিন প্রদান করা হব এই সকল। আর রাজ্যখনের মোট 192খন হসপিটালত থাকিব এই ভ্যাকসিন সমূহ। আর ইয়ার ভিতরতে 130খন ব্যক্তিগত চিকিৎসালয় যত করোনা ভ্যাকসিনের প্রতিটি ডজর বাবে দিব লাগিব 250 টাকা। দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালের ভাষ্য, নতুন কৃষি আইনের বিরুদ্ধে কৃষকসকলের প্রতিবাদ যা প্রায় 3 মাসে অব্যাহত আছে। দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালে কয়, কৃষকসকলক সকলো রাজনৈতিক দলেই প্রতারণা করেছে। কৃষকসকলে উৎপাদিত সামগ্রীসমূহর বাবে উচিত মূল্য বিচারিছে। প্রতিটি দলেই ঘোষণাপত্রত নির্বাচনের পূর্বে কয়, আমি ফসলত উচিত মূল্য দিম আর ঋণ মাফ করে দিম। যা 25 বছর 3.5 লাখ কৃষকে আত্মহত্যা করেছে। আর কোনো রাজনৈতিক দলে চিন্তা নকরে কৃষকসকলের বাবে বলে এবার মন্তব্য প্রদান করেছে দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালে। বর্তমান অসমের রাজনীতিত চলি আছে রাজনৈতিক ধুমুহা। আগন্তুক বিধানসভা নির্বাচনত অসম জাতীয় পরিষদর দলীয় চিহ্ন হব পানী জাহাজ। অসম জাতীয় পরিষদর দলীয় চিহ্ন পানী জাহাজক স্বীকৃতি প্রদান করেছে ভারতীয় নির্বাচন আয়োগে। আর আগন্তুক 2021 চনের নির্বাচনের বাবে সাজু হয়েছে অসম জাতীয় পরিষদ। আর অসম জাতীয় পরিষদর সভাপতি লুরিণজ্যোতি গগৈ এটার পাছত এটাকৈ গোটেই অসমর সদিয়ারপা ধুবুরীলৈকে মিটিং করে আছে। আর রাইজর নতুন রাইজর দল আর অখিল গগৈর লুরিণজ্যোতি গগৈ বর্তমান জনপ্রিয়তা অর্জন করবলে সক্ষম হয়েছে। কিন্তু 2021ত রাইজে কিমান সাপোর্ট করে কিমান থাকে সেয়া লক্ষণীয় হব। আর নতুন আঞ্চলিক দল অসম জাতীয় পরিষদে আগন্তক বিধানসভা নির্বাচনের বাবে প্রতীক চিহ্ন লাভ করেছে। ভারতীয় নির্বাচন আয়োগে স্বীকৃতি দিয়া অনুসরি অসম জাতীয় পরিষদের নির্বাচনের বাবে প্রতীক চিহ্ন হব পানী জাহাজ। আর অসম জাতীয় পরিষদের দলীয় চিহ্ন হিসাবে পানী জাহাজক স্বীকৃতি প্রদান করেছে ভারতীয় নির্বাচন আয়োগে। আর এই কথাটো জানাইছে নবগঠিত অসম জাতীয় পরিষদের সভাপতি লুরিণজ্যোতি গগৈ। আর যেনেকৈ কংগ্রেসের প্রতীক হয়েছে হাতর চিন, তেনেকৈ বিজেপির প্রতীক হয়েছে পদুম ফুল, তেনেকৈ অসমৰ নতুন আঞ্চলিক দল অসম জাতীয় পরিষদের প্রতীক হয়েছে পানী জাহাজ।